গারামাটি দেখা নেবা। তুমি তো কাপড়জলকর, কাপড়জলকর তুমি নিলে। কলকাতায় বন্ধ হলে তাকে নিশ্চিন্ত হতে বলে সবজি আকো নিবিচাৰে নহয়। তেওঁলোকৰ ইমান দিন থাকিলে এতিয়া আকৌ তেওঁলোকৰ দেখা ইমান দিন আকৌ থাকিলে হেল্ল' গুড ইভিনিং সকলোকে, আমাৰ লাইফলৈ স্বাগতম জনাইছোঁ। আমি লাইফ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। কি কৰিছা? আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ান ৰ'ড প্ৰজেক্টত ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে কোনে কোনে নটিফিকেশ্যন পাইছে প্লিজ লাইফত জইন হ'ব, লগতে আমাৰ ভিডিঅ'টো লাইক মানে আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়ৰ টচত পাট মৰা, খুব ধুনীয়া হেভি যোৰা, 18,500, 18,800 টকাত ল'ব পাৰিব, 18,800 টকাত ল'ব পাৰিব, খুব ধুনীয়া হেভি যোৰা, 18,800 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি দিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপুখুৰী ইণ্ডিয়ান ৰ'ড অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে কোনে কোনে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হ'ব, লগতে আমাৰ ভিডিঅ' লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। সেইযোৰ হৈছে পিঅ' টচৰ খুব ধুনীয়া যোৰা, 7,300 টকা, লগত ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 7,300 ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে ননীকটন, 2400 ৰেডি টু ৱেৰ থাকিব, 2400 টকা ৰেডি টু ৱেৰ হৈ আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 2400 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ হৈ আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, 2400 টকা ৰেডি টু ৱেৰ হৈ আছে। এইযোৰ হৈছে ননীকটন, 2400 টকা ৰেডি টু ৱেৰ হৈ আছে, 2400 টকা ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ₹2400 ৰেডি টু ৱেৰ হৈ আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইযোৰ হৈছে ডায়েটছৰ খুব ধুনীয়া যোৰা, 7,000 টকাত ল'ব পাৰিব,
এযোৰ হৈছে পিঅ' টছৰ খুব ধুনীয়া যে 7,000 টকা 7,500 টকাৰ ল'ব পাৰিব, লগতে এডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। এযোৰ হৈছে ননী কটনৰ খুব ধুনীয়া যোৰা, 2,500 টকাত ল'ব পাৰিব। হাই হেল্ল', 2,500 টকাত এযোৰা খুব ধুনীয়া কটন ননী যোৰা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 এডিটোৱে থাকিব। এযোৰ হৈছে পিঅ' টছৰ খুব ধুনীয়া হেভি যোৰা, পিঅ' টছৰ খুব ধুনীয়া হেভি যোৰা, 14,500 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 14,500 টকাত ল'ব পাৰিব। গুড ইভিনিং, গুড ইভিনিং। 14,500 টকাত এযোৰা পিঅ' টছ ল'ব পাৰিব, লগতে এডিটোৱে হৈ আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে পিঅ'ৰ মুগা, 36,500 ল'ব পাৰিব। 36,500 এযোৰা পিঅ' মুগা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 36,500 এযোৰা খুব ধুনীয়া পিঅ' মুগা যোৰা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। এযোৰ হৈছে কটন ননী, 2,500 টকা ৰেডিটোৱে থাকিব। 2,500 টকা ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন ননী, 2,500 টকাত ল'ব পাৰিব, লগত ৰেডিটোৱে থাকিব। 2500 ৰেডিটোৱে থাকিব। 2,500 টকাত ল'ব পাৰিব, লগত ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে হোৱাইট টছত, 7,500 ৰেডিটোৱে থাকিব। 7,500 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 7,500 ৰেডিটোৱে থাকিব। হোৱাইট টছৰ খুব ধুনীয়া যোৰা, চিয়াম ডিজাইনৰ। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন ননী, এযোৰ হৈছে কটন ননীত, এযোৰ হৈছে কটন ননী, 2,400 টকা ৰেডিটোৱে থাকিব। 2400 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডিটোৱে থাকিব। এযোৰ হৈছে পিঅ'ৰ টছত, এযোৰ হৈছে পিঅ'ৰ টছৰ, 8,200 টকাৰ ৰেডিটোৱে থাকিব। 8,200 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 8,200 টকাৰ ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে ডাই টছত, 7,000 টকাৰ ৰেডিটোৱে থাকিব। 7,000 টকাৰ ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ৰুমাল হ'লেও হ'ব। এযোৰ হৈছে ডাই টছত, এযোৰ হৈছে ডাই টছত, 7,800 টকাৰ ৰেডিটোৱে থাকিব। 7,800 টকা এডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। এযোৰ হৈছে পিঅ' টছত, পিঅ' ডাই টছত, 7,800 টকা এডিটোৱে থাকিব। 7,800 টকা এডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 7,800 ল'ব পাৰিব, এডিটোৱে থাকিব। এযোৰ হৈছে ননী কটনত, 2,400 টকা ৰেডিটোৱে থাকিব। 2,400 টকা ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে ননী কটনত, চিলভাৰ গুণা আৰু সূতাত কাম কৰা আছে, 2,400 টকা ৰেডিটোৱে থাকিব। 2400 ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 এডিটোৱে থাকিব। এযোৰ হৈছে হোৱাইট টছত, এযোৰ হৈছে হোৱাইট টছৰ খুব ধুনীয়া যোৰা, 8,500 ল'ব পাৰিব। 8,500 টকাত এযোৰা হোৱাইট টছ ল'ব পাৰিব, লগত এডিটোৱে থাকিব।
পছন্দ হলে স্ক্রিন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ আছে ডায়েটাছত 7300 ৰেডি টু ৱেৰ থাকিব, 7300 ৰেডি টু ৱেৰ থাকিব, 7300 ৰেডি টু ৱেৰ থাকিব। এযোৰ আছে নুনি কটন 2500 ৰেডি টু ৱেৰ থাকিব, 2500 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে ডাইটৰ পিঅ' টছত 8700 ৰেডি টু ৱেৰ থাকিব, 8700 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 8700 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে নুনি কটন 2400 ৰেডি টু ৱেৰ থাকিব, 2400 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 লগত ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে হোৱাইট টেছত 7300 ৰেডি টু ৱেৰ থাকিব, 7300 ৰেডি টু ৱেৰ ল'ব পাৰিব। হোৱাইট টেছৰ খুব ধুনীয়া যোৰা, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7300 ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে ডাইটছৰ খুব ধুনীয়া যোৱা, 7500 ৰেডি টু ৱেৰ থাকিব, 7500 এযোৰ ডাইটছ ল'ব পাৰিব। ডাইটছৰ খুব ধুনীয়া যোৰা, 7500 লগত ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে ননী কটন, হাই বা গুড ইভিনিং, গুড ইভিনিং। এযোৰ হৈছে ননী কটন 2600 টকাত, চৰি 2500 টকাত ল'ব পাৰিব। শ্বেয়াৰ কৰি দিছোঁ দিবা, থেংক ইউ। শ্বেয়াৰ কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। ঘিচা সূতাৰে ফুল কৰা আছে, 2500 টকাত ল'ব পাৰিব। পছন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে হোৱাইট টছৰ খুব ধুনীয়া যোৰা, 7300 ৰেডি টু ৱেৰ থাকিব। হোৱাইট টছৰ খুব ধুনীয়া যোৰা, 7300 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি দিব। বিউটিফুল, থেংক ইউ। এযোৰ হৈছে ডাইটছত 7000 টকাত ৰেডি টু ৱেৰ থাকিব, 7000 টকাত ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7000 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। এযোৰ হৈছে পিঅ' টছৰ খুব ধুনীয়া যোৱা, মাল্টি কালাৰ বুটাত কাম কৰা আছে, 7300 ৰেডি টু ৱেৰ থাকিব। পিঅ' টছৰ চিম্পুলত খুব ধুনীয়া যোৰা, 7300 টকা লগত ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ' টছৰ চিয়াম ডিজাইনত, 7500 টকা ৰেডি টু ৱেৰ থাকিব, 7500 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7500 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে ডাইটছৰ খুব ধুনীয়া যোৰা, 7500 ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7500 টকা ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অপজিটত। এযোৰ হৈছে ননীকৰণ 2600 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব, 2600 টকা ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে পিঅ' টছৰ খুব ধুনীয়া যোৰা, চেল বৰ্ডাৰ, 8700 ল'ব পাৰিব, 8700 ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 8700 ৰেডি টু ৱেৰ থাকিব। ৰাখিছোঁ কা, হাই, গুড ইভিনিং, গুড ইভিনিং। এযোৰ হৈছে ননী কটন 2400 টকাত ৰেডি টু ৱেৰ থাকিব, 2400 টকাত ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 টকা লগত ৰেডি টু ৱেৰ থাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব।
2400 এডিটোৱে থাকিব এজো হৈছে ননিকটন 25 টকা এডিটোৱে থাকিব পছন্দ হলে স্ক্রিনশট লৈ ৰাখিব 2500 এডিটোৱে থাকিব পছন্দ হলে স্ক্রিনশট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ চাই কৰিবলৈ নাপাহৰিব এজো হৈছে ননিকটন 2600 টকা এডিটোৱে পাব 2400 এডিটোৱে থাকিব শেয়ার কৰিছো দে থ্যাংক ইউ শেয়ার কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ 2600 টকা এডিটোৱে থাকিব পছন্দ হলে স্ক্রিনশট লৈ ৰাখিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শেয়ার কৰি দিবলৈ নাপাহৰিব আমি লাইভ আহি আছো যোৰহাটৰ পৰা মিনালিনী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন আছে কটকী বুক ইণ্ডিয়ান অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে এযোৰ হৈছে পিয়'ৰ ডায়েটছৰ 7300ত ল'ব পাৰিব লগত এডিটোৱে থাকিব 7300ত ল'ব পাৰিব এডিটোৱে কৰি দিয়া হ'ব এযোৰ হৈছে ননিকটন এযোৰ হৈছে ননিকটনত 2500 টকাৰ এডিটোৱে থাকিব 2500 টকাৰ এডিটোৱে থাকিব পছন্দ হ'লে স্ক্রিনশ্বট লৈ ৰাখিব 2500 এডিটোৱে থাকিব পছন্দ হ'লে স্ক্রিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আমি লাইভ আহি আছো যোৰহাটৰ পৰা এযোৰ হৈছে ডায়েটছত 7000 এডিটোৱে থাকিব 7000 এডিটোৱে থাকিব পছন্দ হ'লে স্ক্রিনশ্বট লৈ ৰাখিব 7000 টকা এডিটোৱে থাকিব 7000 টকা এডিটোৱে কৰি দিয়া হ'ব পছন্দ হ'লে স্ক্রিনশ্বট লৈ ৰাখিব এযোৰ হৈছে ননিকটন এযোৰ হৈছে আমাৰ লাইফৰ শেষৰযোৰ কাপোৰ 2400 টকা এডিটোৱে ল'ব পাৰিব 2400 টকা এযোৰ ননিকটন এডিটোৱে ল'ব পাৰিব পছন্দ হ'লে স্ক্রিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আজিলৈ আমাৰ লাইফ ইমানতে সামৰিছোঁ আপোনালোকে যিসকলে সহযোগ কৰিলে বহুত বহুত ধন্যবাদ থেংক ইউ ফৰ ৱাটচিং আকৌ লগ পাম টিল দেন বাই টেক কেয়াৰ